গুড মৰ্ণিং, নমস্কাৰ, আশা কৰোঁ আপোনাৰ সকলো ভালে আছে। আৰু এতিয়া সময়টো হৈছে 8টা বাজিছে আৰু মই অকণমান যাওঁ। আমাৰ ওচৰতে বজাৰ এটা বহিছে, শাক পাচলি বজাৰ বহিছে, তাতে যাওঁ। আৰু আমাৰ বাবু ওলাই কিনি গ'লে আগতে, আৰু ৰাতিপুৱা একদম ৰাতিপুৱাই মানে সি খোজকাঢ়িব যাব লাগে। জোতা পিন্ধি দেখিছে, বদলি হোৱা নাই দেখিছে। ক'ত যাবি বাবু দে, চুচু কৰিবি? হা, ই চুচু কৰিব। এতিয়া আমি ওলালোঁ কাৰণ বজাৰটো বেছি দেৰি নহ'বহে, আৰু সোনকালে যাওঁ আমি। আমি ওলালোঁ আৰু গৈ আছোঁ। আৰু বেছি আমাৰ গাঁৱতে বহুত দিন আগতে এইফালে মই ভিডিঅ' কৰিছিলোঁ যেতিয়া মই মেকআপ শিকিব গৈছিলোঁ। আমাৰ গাঁৱতে আছে বজাৰটো, কিন্তু আমি প্ৰথমবাৰ গৈছোঁ, আগতে যোৱা নাই। দেওবাৰে বহে বজাৰটো আৰু আমিও আজি প্ৰথমবাৰে যাওঁ। সেইকাৰণে ভাবিছোঁ আপোনালোককো দেখাওঁ আমাৰ বজাৰ, আমাৰ গাঁৱৰ বজাৰ। খালি বেছি দেৰি নবহে। এই আমি বজাৰ পাই গ'লোঁ, এতিয়া আমি নামি। বেছি ডাঙৰ বজাৰ নহয় বাৰু, দুমাদুম জোতা চোতা পিন্ধি ওলাইছে। দেখিছে, ইয়াত জোতা চকীয়া জোতা দেখিছে, ষ্টাইল থিয় হোৱা ষ্টাইলবোৰ দেখিছে। বেলটো মই লগাইছিলোঁ, নিজে লগালে ইয়াত দেখিছে। এইটো মাৰ বেল হয় নাই বাবু? হা, তই লগালে যে উল্টা ফুল্টা। হা, চাওকচোন মোৰ বেলটো কেনেকুৱা লগালেছে, ইয়াৰ মানুহ চাওঁ আছে দিব। চলো আমি নামে, আমি পাই গ'লোঁ বজাৰ। এইয়া পথাৰ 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 পাই গ'লোঁ আমি বজাৰ। সেইফালে বজাৰ পাই গ'লোঁ আৰু মোৰ বেগ চব। গাঁৱৰ বজাৰ হয় দেই। কলখিনি কিমান কৈছে দাদা? 10 টকা। দেখিছে কিমান সস্তা আছে আমাৰ গাঁৱত। এই দাদাহঁতক আপোনাক, অঁ চেনেল আছে মোৰ। এতিয়া মই আলু লৈ লৈছোঁ। এই দাদা মোৰ লগতে বজাৰ কৰিব বোলে, দেখিছে নাই? চাই দিয়ক একফালে ইউটিউব আলু কিনিব বুলি দাদা। অঁ, আমি আলু বেচিছোঁ, ভিডিঅ' কৰি দিব কৈছে দেই। এইফালে মোৰ ভিডিঅ' চাব বুলি কৈছে, চাম বুলি কৈছে। এইফালে মই যি লৈছো যে দাদাও লৈছে দেই, চাই লওক। এইফালে বিদায় লওঁ। কচু কিমান হয়? আমাৰ বাবু দেখিছে দাইল বাচি আছে, দাইল। তো দাইল কিনিবি বাবু, কিমান ল'বি? হা, কিমান দাইল ল'বি তই? 1 কেজি? হা, মোৰ মেনিয়ৰ নিদিয়া খীৰা বোলে দেই। আমাক বজাৰো ভালকে কৰিব নিদিলে আৰু ক'ত উঠি আছে? কাৰ গাড়ী হয় বাবু, যাবি তই? বাই বাই। বজাৰৰ পৰা আহি গ'লো আৰু ইয়াৰ চব কি কি পাইছো আমি আজি। এইফালে লেটেকু, ইয়াত আলু কচু আছে, ইয়াৰ কিটা তো দেখালোৱে মই আমাৰ গাঁৱত। এইটো কি শাক কয়, এইটো কি কয়, নামটোৱে নাই জানো। চেংমৰা, এইটো চেংমৰা শাক, এইটো ৰঙালাও শাক, আৰু কল। কল 10 টকা, দেখিছে ইমান ধুনীয়া কল। এইটো চেংমৰা শাক, ইমানে আজি বজাৰ। গোটেইখিনি বজাৰ হ'ল 150 টকাত।
এয়া সব ইমান বজাৰ কথা আলু কচু সব মিলাই দিলে বাবুয়ে বজাৰ কৰিব নিদিলে তাত গোটেই একদম দিগদাৰি কৰি যায় আজি আমাৰ কাকী আহি গ'ল আৰু আমি আজি চাউল ঝাড়িম আৰে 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 এয়া দেখিছে মা বাবু কিমান খুজিছে এতিয়া আমি বজাৰৰ পৰা আহিলোঁ আৰু আমি আমাৰ খোৱা বোৱা হৈ গ'ল আছে মই আপোনালোকক আগৰ ভিডিঅ' দেখাইছিলোঁ আমাৰ আজি গোটেইখিনি একেবাৰে ঝাৰি দিম তাৰপাছত থৈ দিম গোটেইখিনি একেবাৰে ঝাৰি দিলে ভাল হয় অকণমান অকণমান মানে বাচি থাকিলে দিগদাৰি সেইকাৰণে আমি একেবাৰে চাউল খুন্দাই কিনি একেবাৰে বাচি কিনি থৈ দিওঁ তাৰপাছত আৰু বনাই বনাই খাই থাক এতিয়া ময়ো যাওঁ ঝাৰোঁ চাউল ঝাৰোঁ আজি এফালে যাওঁ এতিয়া মই চাউল ঝাৰোঁ এই মোৰ ডলা আৰু আমাৰ কাকী ঝাৰি আছে আৰু আমাৰ বাবু কাম কৰি আছে এইফালে কাকী চাউল ঝাড়ি আছে আর আমার বাবু সব এটা মই চাউল ঝাড়ি ধান দেখি নাই ধান নাই কিন্তু দে এবার দুনিয়া হেরি কই দিবি ইউ বাঁচিব লাগে তো বাঁচিব জানি আজি বেছি সময় নালাগে কাৰণ একদম ধান নাই চাফা আছে চাউলটো এবাৰ মাকো দেখি চাউল খাই আছে দেখি যায় চৰ্দি হ'ব বাবু ধৰি খা বুটলি চাউল খাই এইটো মোৰ ইমানটো ঝৰা হ'ব দেই পাকঘৰত আহিলো আৰু এই এছক মই দাইলটো তিয়াইয়ে থৈছিলো এই এছক মচুৰ আৰু মুং মিক্স আছে তাৰপাছত ইয়াত আছে ঢেকীয়া শাকটো ঢেকীয়া শাকটো মই ধুই লৈছো আৰু মই এতিয়া ঢেকীয়া শাকটো ইয়াতে দি দিম দাইলটোৰ লগতে বইল কৰিম এইয়া চাওক মই অকল হালধি নিমখ আৰু ঢেকীয়া দাইল চব একেলগতে দি কিনি এইটো বইল কৰি ল'ম তাৰপাছত আপোনালোক ভাবিছে খালি আজি ঢেকীয়া আগে খাই থাকে মানে দিনত ভাল লাগে ন খাবলৈ আৰু এতিয়া আমি নিজে আমাৰ পিছফালে বাৰীৰ পৰা চিঙি আনো আৰু ঔটেঙা গছো আছে ইয়াতে আমাৰ গাঁওঘৰত ঔটেঙা গছ আছে ঢেকীয়া আছে কচু আছে চব ইয়াতে পায় সেইকাৰণে এতিয়া মই মোৰ দাইলটো হৈ গ'ল এইয়া চাওক আৰু মই বস্তুখিনি দাইলটো চাওক দাইল আৰু ঢেকীয়া চব শুকান জলকীয়া দি দিম আপোনালোক বনাই খাই চাব আৰু আপোনালোকে বিলাহী দিব পাৰে আৰু আজি মানে কি হ'ল বজাৰ কৰিব গৈছিলোঁ বাবু ইমান উৎপাত কৰিলে বিলাহীটো পাহৰি থাকিলে বিলাহী নিদিলেও হয় বাৰু আপোনালোকৰ মই যে বিলাহী দিলে বেছি ভাল লাগিব খাবলৈ এয়া মোৰ পিঁয়াজটো বজা হৈ গ'ল আৰু ইয়াত আদা নহৰু দি দিম জিৰা দি দিম ইয়াতে গোটেইখিনি মছলা অকণমান ভাজিব লাগিব এয়া মোৰ দাইল হৈ গ'ল এয়া চব আৰু সঁচাকৈ খাবলৈ বহুত ধুনীয়া হয় আপোনালোক বনাই খাই চাব এয়া চব এইটো ছিজনে হয় ঔটেঙা আৰু ঢেকীয়া সেইকাৰণে খাই আছোঁ বনাই আছোঁ আৰু মেইন কথাটো হ'ল কি আমি খাই আছোঁ নিৰামিষ বহুত দিনৰ পৰা খাই আছোঁ সেইটো কাৰণে যি মানে শাক খালে অকণমান ভাল লাগে ন সেইটো কাৰণে ঢেকীয়া শাক ঔটেঙা কচু শাক কিবাকিবি সেইখিনিয়ে খাই আছোঁ আৰু এতিয়া মোৰ খানা হৈ গ'ল এয়া আজি মোৰ থালি এইটো লাৱাক ভাজিটো হয় মই এইটো ভিডিঅ' কৰা নহ'ল চব্জিটো বনোৱা তাৰপাছত ইয়াত আছে বাঁহগছ ভাজি আছে আলু ভাজি আছে আৰু ইয়াত কিবা টেঙা পাতৰ ভাজি হয় আৰু এইফালে আমাৰ ঢেকীয়া আৰু দাইল আৰু খাবলৈ সঁচাকৈ বহুত টেষ্টি হৈছে আৰু আলু খাবলৈ মই কমাই দিম বুলি ভাবিছোঁ আলু অকণমান শকত হৈ গৈছে আমাৰ ডাইনিং সেইফালে আছে চাওকচোন ডাইনিঙত বস্তু ভৰ্তি আমি ইয়াত বহি কেলে খাওঁ এয়া চাওক কাৰণ ইয়াত টিভি আছে এইফালে টিভি চাই চাই আৰু আমি ইয়াত বহি কিনি খাওঁ আমাৰ ডাইনিঙত সেইটো ডাইনিং আমাৰ দেখি পাইছে কিন্তু ডাইনিঙত কোনো বহি নাহে কেতিয়াবা খাওঁ আমি আপুনি কি খাই আছে এতিয়া কঁঠাল একদম ফেভৰেট হয় কঁঠাল গুটি ফেভৰেট হয় আৰু
অথনি আমার খুব হয়ে গেল তারপর এটা অকমান বজার যাও বজার মানে কিনা কিনি বস্তু আনব আছে পূজার বস্তু কিনা বস্তু আনব আছে সেই আপনার অহাকালি ভিডিওত গম পাব আজি এটা যাও অকমান বজার করি কি মাছ তোর ডাইনোসর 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 বাবু এফালে মই উলালু আর বজার গৈ আছো মই মোৰ ফালে ভিডিও করা নাই কারণ আন্ধার হয়ে আছে সেইটো কারণে আমার বগানটো দেখাই দিছে আপোনালোক আমার বগান মানে কোম্পানি বগান হয় আমার গাঁৱৰ বগান হয় এই আন্ধার আছে এতিয়া আমি উলালু আর গধূলি গৈছো অকমান কিবা সৰু সৰু বস্তু লব আছে কথাটো মই কলোৱে আপোনালোকে অহাকালিলে গম পাব কি কাৰণে আমি বজাৰ কৰিছোঁ আজি গধূলি আৰু আমি শিৱসাগৰ যাম মানে সেইটো কাৰণে কিবা কিবি বজাৰ কৰিব আছে আৰু শাহুন মাহত একবাৰ গ'লে ভাল হয় আৰু সেইটো কাৰণে আমি কিবা কিবি বজাৰ কৰিব গৈ আছোঁ আৰু অথনি ৰাতিপুৱা বাবুক লৈ কিনি বজাৰ কৰিব গৈছিলোঁ বাপৰে বজাৰ ভালকৈ কৰিবই নিদিলে আৰু কিবা কিবি বস্তু পাহৰি আহিলোঁ যেনেকৈ সি মানে সি চবে এইবোৰ খেল বুলি ভাবে খেলিব যাবলৈ মানে খেলিব বিচাৰে আৰু সি বুঝি নাপায় আর এটা এই আস আমার গাঁত খেতে সবরে হয়ে গেল আমারও খেতে করা হয়ে গেল কিছু পথার বাকি আছে করবলে সবে করে আছে মাজতে যেটা সরকারে পুরা চাউল ফিরি দিছিল মানুষে খেতে করব এড়ি দিছিল কিন্তু এই বছর দেখিছো সবে খেতে করেছে আর খেতে তো করব লাগে যেটা নিজের ধান হয় চাউল হয় আর এবার তো কি দাম বাড়ি গেছে আমি কেতিয়া শুনাই নাই চাউলের ইমান দাম বাড়িছে মানে লকডাউনত বহুত চাউল ফ্রি ফ্রি দিলে সরকারে আর লকডাউনত বারো করব নয় আর কিন্তু সেইটার কারণে চাউলের দাম কি বাড়ি গেল 45 টাকা 40 টাকা বাপরে আর সেই রাশন চাউল ভাল চাউল তো আরও দাম বাড়িলে সাগে